করগুরু হরি রাম হরি রাম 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 কৃষ্ণ করে বুয়াই দিলে নামরে নিজরা ধীরে ধীরে বই আহে বৈকুণ্ঠরে পে রাম হরণ লীলা ভজন লীলা আরু লীলা তোমার চরণে
নবজ্যোতি নামতি দল ভাল হয়েছে আইসকল, বিশেষকে আপনার নির্বাচন ভাগ ইমান সুন্দর, ইমান উত্তম নহয়, দিহা নামর বর সুন্দর। খালি গায়কীত অকনমান আর জোর দিব লাগিব ন আই, বিলম্বনতো প্রথম যেটু আই সেটা আরও অকমান লাহে লাহে গাব, বাকি মধ্যম দ্রুত ধুনিয়া, আর দলীয় ঐক্যটো খুব সবল, একদম ছাতর চাপরি ইমান সুন্দর ছটাপ ছটাপ উঠিছে নহয়, জোর আছে সকলোরে। ভাল হয়েছে আই, ভাল হয়েছে, পটককে লিখি দিছো, ভকতর ভকতরও ভাগ থাকে না, উত্তম মধ্যম ভাবে মানে আপনি উত্তম ভকত, হ্যাঁ ইমান সহজে এভাগি দিহানাম যুগুতাই লৈ পরিবেশন করাটো ইমান সহজ কথা নহয় আই, অকনমান বিলম্বনত জোর দিব আই, বাকি বড় ধুনিয়া হব, আপনার সবাই উন্নতি কামনা করছো, কৃষ্ণ আই কৃষ্ণ। অর্ধেবাই আই সকল ভাল হয়েছে, এবার আকো যেটা আহিব লগত বাদ্যযন্ত্র লৈ আহিব, নেগারা তাল লৈ আহিব, প্রচেষ্টাটো এৰি নিদিব, আপোনালোকে অনুষ্ঠানটো চাব, চাই থাকিব। আর এটা কথা আপনার শলাগিবলগিয়া, বহু দলে নাজানে এটু মানে দিহা ফাঁকি যে তালে মানে ধরিব লাগে, আপনি কিন্তু মধ্য দিহা আর দ্রুত দিহা আপনি তালে মানে ধরিছে, এটু বড় ভাল, প্রচেষ্টাটো এৰি নিদিব, আকৌ আহিব আপনালোক অনুষ্ঠানটো চাই থাকিব, কৃষ্ণ। কৃষ্ণ কৃষ্ণ হরি হরি, কৃষ্ণ কৃষ্ণ রাম কৃষ্ণ গুরু শঙ্কর হরি, রাম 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 বান্ধব কৃষ্ণ কৃষ্ণ কৃষ্ণ, কেতিয়া আহিব মোহন কলিয়া, মোর মন দহিছে কৃষ্ণক নে দেখিয়া, আহিব আহিব মোরে
কচু কটা আইসকল আপোনালোকৰ বা নিজৰে গাই কেনেকুৱা লাগিলে কওকচোন ধেমালি কৰা নিচিনা লাগিছে ন প্ৰথম কথা হ'ল আপোনালোকে চেলেংখন ল'বলৈ অভ্যাস কৰিব দেই চেলেংখন ল'ব আৰু বাৰম্বাৰ দুহাৰি আছোঁ এই অনুষ্ঠানটো চাইনে আই খুব কম চাই ন সেইকাৰণে চাওক সেই আইগৰাকীয়ে আদিৰ পৰা অন্তলৈ চাপৰি এনেকেই থাকিলে আৰু আপুনি প্ৰথমতেতো চাপৰিটো বা আঙুলি মেলিয়ে বজাইছিলে তলত তাৰপিছত মধ্যমৰ পৰা আৰম্ভ কৰিলে একদম এনেকৈ এনেকৈ আই চাপৰি সেইটো মনত ৰাখিব দিয়ে অনুষ্ঠানটো চাব অকণমান আৰু মুখস্থ নাই চাগে প্ৰথম দিহা ফাঁকি তেওঁলোকৰ চাৰিগৰাকীয়ে চাৰিটা শব্দ কৈছে এটা শব্দ কোৱা নাই আপুনি এটা গাই দিলে প্ৰথম দিহা ফাঁকি তেওঁলোকে চাৰিগৰাকীয়ে চাৰিটা শব্দ কৈছে তেওঁলোকৰ মুখস্থ নাই আচলতে আৰু যিটো আপুনি সামৰিছে সেইটো টোকাৰি গীতৰ সামৰণি সেইখিনি মনত ৰাখিব দে আই অকণমান অনুষ্ঠানটো চাব ভাল হৈছে আৰু ভাল হ'ব দে আই কৃষ্ণ আপোনালোকে ৰাতিপুৱা আৰু সন্ধিয়া অনুষ্ঠানটো অকণমান গুৰুত্ব দি চাব এনেই চোৱা গুৰুত্ব দি চোৱাৰ মাজত পাৰ্থক্য আছে ভালকৈ চাব চেলেং আৰু ৰিহালৈ আহিব আকৌ আহিব লাগিব কিন্তু আপোনালোক এই যে মাজতে দিছে ৰাম এই ৰাম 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 এনেকৈ যে গাইছে সেইটো ৰাগিনী দিছে যে সেইবিলাক কৰিব নালাগে অনুশীলন কৰক আকৌ আহিব কিন্তু বেছি ৰমক জমক পোচাকবিলাক পিন্ধিব নালাগে দিহা নামত একেবাৰে মাৰ্জিত পিন্ধিব চেলেং ৰিহাল হ'ব কৃষ্ণ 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 হৰি ও হৰি ও ৰাম ও ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 কৃষ্ণ গোবিন্দ গোপাল গৰুৰকেতু ভকতৰ ভয় ভঞ্জ
অন্ত হোকে হো না পরীক্ষিত মুনি রমাধবে মুহিলাসিত গোবিন্দ গোপাল গরুর কেতু ভকতর ভয় ভঞ্জন হেতু গোবিন্দ গোপাল গরুর কেতু ভকতর ভয় ভঞ্জন হেতু গোবিন্দ গোপাল গরুর কেতু ভকতর ভয়
জন্ম সাফলি বোলা হরি হরি গোবিন্দ গোপাল গৰুৰকে তো ভকতৰ ভয় ভঞ্জন হেতু হবে মায়া ময় স্বপ্নৰ হৰি জন্ম সাফলি বোলা হরি হরি গোবিন্দ গোপাল গৰুৰকে তো ভকতৰ মৰিগাঁৱৰ আইসকল, আপুনি একতালিটো মানিব পাৰি, দুই আৰু তিনিতালিত দুইতালিটোৱে তিনিতালিটোৱে আপুনি একেলগ কৰি একতালি কৰিলে, তিনিতালিত গৈ নামটো অকণমান উঠিব লাগিছিলে, আপুনি আকৌ একতালিলৈ ঘূৰি গ'ল, আকৌ চাৰিতালিত তিনিতালিৰ পৰা খৰতালিলৈ যাব লাগিছিলে, তাতো আপুনি তালমান পেলাই দিলে, পেলাই দি খৰত গ'ল, খৰলৈ যাওঁতে তাল কাটিছে, মিলাব পৰা নাই সকলে, আপুনি আগতীয়াকৈ বজালে তেওঁলোকে অকণমান হিন্দেহি কৰিলে, নিশ্চয় আই দুগৰাকীয়ে গমেই পাইছে ওচৰৰ খৰতাললৈ যাওঁতে, আই চেষ্টাক সন্মান জনাইছোঁ, ভাল হৈছে আৰু অকণমান কষ্ট কৰিলে আৰু ভাল হ'ব, কৃষ্ণ আই কৃষ্ণ। মৰিগাঁও আইসকল ভাল হৈছে, নাম যে উঠি যায় আকৌ পেলাই দিব নালাগে পিছলৈ, তেনেকুৱা হয় খেলিমেলিটো, গাই থকাসকলৰো কৰে তেনেকুৱা, ক্ৰমান্বয়ে উঠি যাব, পিছলৈ আৰু অকণমান ঘুষিব আই, আপোনাৰ প্ৰথম আৰম্ভণি দ্বিতীয় সুৰটোলৈ যোৱাৰ আগত আৰম্ভণিখিনি ভাল হৈছে, আপোনাৰ খুব ভক্তিভাৱ প্ৰকাশ পাইছে, আপোনালোকৰ সাজ পোছাকো বৰ সুন্দৰ, অনুশীলন কৰক, অনুষ্ঠানটো চাইনে আকৌ আহিব, কিন্তু আই আকৌ আহিব, অকণমান অনুশীলন কৰিব আকৌ আহিব, ভগৱানক প্ৰাৰ্থনা জনাইছোঁ আৰু ভাল হওক কৃষ্ণ।